বাছখনৰ কেবিনত আছিলোঁ, মানে দৰ্জাৰ ছাইডত আছিলোঁ। ট্ৰাকখন মানে অকস্মাতে আহি পিনি আমাৰ ফালে টাৰ্ণিং লৈ পিনি মানে ট্ৰাকখনৰ হেডলাইটকেইটা জ্বলা নাই, ছাইডত যে ধিমিক ধমকা লাইট তেনেকুৱা সেউজীয়া ৰঙৰ হালধীয়া ৰঙৰ লাইট দুটামান জ্বলাই থৈছিলে। দেৰগাঁও বালিজানত যি দুৰ্ঘটনা সংঘটিত হৈছিলে, গোলাঘাটৰ পৰা যি বচা বহলোৱা গাঁৱৰ পৰা যি এটা দল ওলাই গৈছিলে, দল ওলাই যোৱাৰ পিছত যি দুৰ্ঘটনা সংঘটিত হৈছিলে, দুৰ্ঘটনাত 11জনকে লোক মৃত্যুৰ সাৱটি লৈছিলে। ইতিমধ্যে ক'ব লাগিব যিহেতু বহুকেইজন লোক যোৰহাট চিকিৎসালয় হওক বা গুৱাহাটীতে হওক তেওঁলোক চিকিৎসাধীন হৈছিলে। মই ইতিমধ্যে উপস্থিত আছোঁ নীলোৎপল হাজৰিকা যিজন যুৱক তেওঁ সেই বাছখনত গৈছিলে আৰু সেই বাছখনৰ কেবিনত তেওঁ গৈছিলে। তেওঁ চাৰিদিন যিহেতু যোৰহাট চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিলে, তেওঁ চিকিৎসাধীন হৈ থকাৰ পাছত আজি কালি ঘৰলৈ আহিছে আৰু মই তেওঁৰ পৰা পোনে পোনে জানিব চেষ্টা কৰিম কি হৈছিলে ঘটনাটো আৰু কেনেধৰণে সংঘটিত হৈছিলে। যিহেতু একমাত্ৰ প্ৰত্যক্ষদৰ্শী আছে নীলোৎপল হাজৰিকা যি বাছখনৰ কেবিনতে তেওঁ যাত্ৰা কৰিছিলে। নীলোৎপল হাজৰিকা আছে, মই তাত তোমাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু তুমি সেই দিনাখন গৈছিলা, পিকনিকত গৈছিলা, তুমি কেবিনত আছিলা, তুমি সম্পূৰ্ণ ঘটনাটো তুমি প্ৰত্যক্ষ কৰিছিলা, কি হৈছিলে এনে ঘটনাটো? মানে আমি গৈ আছিলোঁ, আমি মানে হাইৱে'ত যেতিয়া ফ'ৰ লেনত আছিলোঁ অকণমান দূৰ যোৱাৰ পিছত ইটো ছাইডৰ পৰা বাছ এখন সেই ট্ৰাক এখন আহিলে, ট্ৰাকখন মানে অকস্মাতে আহি পিনি আমাৰ ফালে টাৰ্ণিং লৈ পিনি খুন্দিয়াই দিলেহি। তাৰপিছত আমাৰ গাড়ীখনৰ গোটেই মানুহ চানুহ গোটেই চিঞৰিবলৈ ধৰিছে, কিছুমানে কান্দিবলৈ ধৰিছে। ইখন গাড়ী কি হ'ল ইমান ভালছে নাজানো। তুমি বাছখনত ক'ত আছিলা? তুমি মানে একদম কেবিনতে আছিলা যিহেতু মানে কেবিন? মই বাছখনৰ কেবিনত আছিলোঁ, মানে দৰ্জাৰ ছাইডত আছিলোঁ, থিয় হৈ আহিছিলোঁ। যিটো ট্ৰাকখন অপজিট ছাইডৰ পৰা আহিছে, ট্ৰাকখন কিমান স্পীডত আছিলে বা তোমালোকৰ কিমান স্পীডত গৈছিলা, গাড়ীখন কিমান স্পীডত আছিলে ট্ৰাকখন? ট্ৰাকখনৰ কথা নাজানিম, আমাৰ গাড়ীখন বেছি নাই, 40-50 সিমানটোমানতে গৈ আছিলে। ট্ৰাকখন মানে বিপদ দুখৰ পৰা আহিছে বোলে, ট্ৰাকখন লাইট জ্বলি এটা কথা কৈছিলে, ট্ৰাকখনত লাইট জ্বলা নাই, ট্ৰাকখন লাইট জ্বলোৱা নাই, ছাইডত কিবা লাগিছে কি কি? মানে ট্ৰাকখনৰ হেডলাইটকেইটা জ্বলা নাই, ছাইডত যে ধিমিক ধমকা লাইট তেনেকুৱা সেউজীয়া ৰঙৰ হালধীয়া ৰঙৰ লাইট দুটামান জ্বলাই থৈছিলে। তাৰপিছত গাড়ীখনৰ অকস্মাত আহি গ'ল, তাৰ বেলেগ লাইট ছাইট আৰু নাই হ'লে।